Krishna Ahankara Guru Hari Ira Vaishnava Prahlada Katha Shravane Kritane Kalina Ragane Lobhiva Puina Harivatha Krishna Prahlade bhakti kare pani samaya khate e ram ram koya dhura garibhe janima doitara kulate অন্ধকূপ হরি টপু বনে কসিতে আরাধি ও হরি হয়েছে রাম
সংসার সাগরে ভাল নাহি আত পরে ওহেন শুনি সাক্ষি পাছে মাতে এহে সখী হম প্রহ্লাদ উপদেশ লুয়াহে সখী হম প্রহ্লাদ উপদেশ প্রহ্লাদ উপদেশ লুয়া ধন্যবাদ। ভবিষ্যতলে ভগবন্তই অঞ্জল দিয়ক। আমি প্রার্থনা করছো যে গুণানুকীর্তন করবর কারণে আরো ভাল ধরনের সুমতি প্রদান করুক। ধন্যবাদ থাকলে আপনার আপনার মূর সেবা ধরছো, এই ভুলখিনি অকান শুধরাই লব, খুব ভাল হব আগলে দে। ধন্যবাদ। কৃষ্ণ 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 ও হে বৈষ্ণব
কৃষ্ণ হে রাম আনন্দ করিয়া হরি গুণ গাওয়া যাবে ভব হিন্দু জগত গুরু শঙ্করে করু নমস্কার ভকত বান্ধব মাধবদেব করু নমস্কার ধর্ম সত্র নাম ঘর স্থানে স্থানে থইলা হরণ ভজন দুধার মালা ভকত মাধা
এটা ঘোষা পদৰ সংহতিটো ৰক্ষা নোহোৱাৰ কাৰণে অকণমান বিসংগতি ঘটিছে। এইখিনি শুদ্ধ কৰি ল'ব, ভৱিষ্যতলৈ ভাল হ'ব। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁৰ গুণানুকীৰ্তন কৰিবৰ কাৰণে তেওঁ ভৱিষ্যতে আৰু শক্তি দিয়ক আৰু সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিলে আপোনাৰ সকলোলৈ। আইসকল ইমান সুন্দৰ পৰিৱেশন, বিশেষকৈ মূল আই ইমান এগৰাকী সৰু ছোৱালীৰ নিচিনা হৈ আছে, ইমান সুন্দৰভাৱে চলাই লৈ গৈছে অকণো নোচোৱাকৈ। দিহানামৰ যিটো ৰীতি, যিটো তাৰ গায়কী শৈলী, সেই বস্তুটো যদি আৰু অকণমান ধ্যান দিয়ে তেতিয়া আৰু ভাল লাগিব। অকণমান চেষ্টা কৰিব, নিশ্চয় ভাল হ'ব। দে ধন্যবাদ। জয় শ্রীকৃষ্ণক স্মরণ করি, হরি বোলা হরি বোলা হরি বোলা। জয় নম নারায়ণ গোপাল গোবিন্দ, শ্রীকৃষ্ণ গোপীর বস্ত্র করিলা।
ধন্যবাদ, ভাল হৈছে, ভৱিষ্যতলৈ আৰু ভাল হ'ব, ভগৱন্তই কৃপা কৰক, ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁ সুমতি প্ৰদান কৰক, ধন্যবাদ থাকিলে আপোনাৰ সকলোৰে। আইসকল, আমাৰ বিচাৰকৰ ফালৰ পৰা আমি প্ৰণাম জনাইছোঁ, ইমান জ্যেষ্ঠ আই দুগৰাকীমান আহিছে, এ আই সে আই ইচ্ছা ঈশ্বৰে আপোনালোকক দীৰ্ঘায়ু কৰক।
নিৰোগী শৰীৰ দিয়ক, তাকে আমি সেৱা ধৰিছোঁ, আৰু চেষ্টা আৰু অকণমান বঢ়াব আৰু ভাল হ'ব। ধন্যবাদ।
শংকৰদেৱে দিছিলে ঐ একতাৰে দোল ঐ অল্পমতি অসমীয়াই ঐ নাজানিলে মূল নাম দিলে ধৰ্ম দিলে নাই জাতি কুল ঐ গুৰুৰ বাক্য নামানিয়া ও নকৰিবা ভুল কীৰ্তনতে শংকৰ গুৰু ঘোষাতে মাধৱ দুয়োজনাই আমাৰ গুৰু পৰম বান্ধৱ সুন্দৰ মঞ্চত ইমান দূৰৰ পৰা ঘৰুৱা কাম বন বাদ দি বিষয় বাসনা একাষৰীয়া কৈ থৈ আহি যে ঈশ্বৰৰ গুণানুকীৰ্তন কৰিবলৈ আহিছে তাৰ কাৰণে ধন্যবাদ দিবলগীয়া হৈছে আপোনাসকল। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু ভাল ধৰণে তেওঁ গুণকীৰ্তন কৰিবৰ কাৰণে তেওঁ সমতি প্ৰদান কৰক। ধন্যবাদ থাকিলে আপোনাসকল। সুন্দৰ হৈছে নোচোৱাকৈ ইমান সুন্দৰভাৱে আপুনি পৰিৱেশন কৰিবলৈ চেষ্টা কৰিছে। মই ভাল হৈছে বুলি নকওঁ, মই বেয়া হৈছে বুলিও নকওঁ আই, কিন্তু যিটো চেষ্টা তাক মই সন্মান জনাইছোঁ। ভাল হ'ব দে, ধন্যবাদ। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 শ্ৰী কৃষ্ণ অৰ্জুন
Namore
ধন্যবাদ মোৰ প্ৰভু ভগৱন্তই আৰু সুমতি প্ৰদান কৰক আৰু গাত অনন্ত শক্তি দি তেওঁৰ গুণ কীৰ্তন কৰিবৰ কাৰণে তেওঁ সুমতি প্ৰদান কৰক ধন্যবাদ থাকিল আপোনাৰ সকলোলৈ আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু অকণমান চেষ্টা কৰক আই বৰ সুন্দৰ হ'ব দেই ধন্যবাদ